ফ্ৰেণ্ডছ, আপোনালোক সকলোকে কুইক কুকিং এণ্ড ব্লগ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই একেবাৰে সহজ পদ্ধতিৰে চুজি আৰু নাৰিকলৰ লাড়ু বনাবলৈ লৈছোঁ, বিহু স্পেচিয়েল বুলি। আৰু ঘৰত সকাম এটাও পাতিম, সেইটো বাবে অলপ সৰহকৈ বনাব লৈছোঁ। এতিয়া প্ৰায় ডেৰ কেজিমান মই চুজি প্ৰথমতে দেখিছে, কেৰাহীখন গৰম কৰি ৰাখিছোঁ, তাত দি দিছোঁ। এয়া মই এক কেজি চুজি, তাৰপাছত আৰু অলপ আছে, মই সেইখিনি দি দিম। এয়া মই ডেৰ কেজি চুজি, মই অকণমান বাদামী কালাৰ হোৱালৈকে ইয়াত ভাজি আছোঁ। আপোনালোকে মন কৰিছে এক পদ্ধতি বনাই পেলাই বিহুত খাব পাৰিব। প্ৰায় দহ মিনিটমান সময় মই এইখিনি শুকান কেৰাহীখনত দেখিছিলে আপোনালোকে, মই ড্ৰাই কৰি পেলাই অলপ ৰোষ্ট কৰি ললোঁ। আৰু এতিয়া মই এইখিনি এই ট্ৰে এখন আছে তাতে কাগজ দিয়া আছে, তাত মই এইখিনি উলিয়াই ললোঁ। আৰু এই একেখন কেৰাহীতে গেছৰ ওপৰত পাতি দিছোঁ, তাৰপিছত নাৰিকলৰ গুড়াখিনি ইয়াত দি দিছোঁ। নাৰিকলৰ গুড়িৰ লগতে মই অলপ ইলাচি গুড়ি দি দিছোঁ। তাৰপিছত সোৱাদ অনুসাৰি ইয়াত মই অলপ মিঠাকৈ চেনিটো অলপ বেছি দিম। মই দুটা নাৰিকলৰ গুড়ি ললোঁ, ঘৰৰ ঘৰুৱা নাৰিকল। আৰু তাত মই এইটো গিলাচেৰে দুগিলাচ আগতে দিলোঁ আৰু এতিয়া এক গিলাচ দিছোঁ। অলপ বেছি মিঠা কৰিম বুলি ভাবিছোঁ আৰু এতিয়া এইখিনি অলপ সময় ভাজি আছোঁ। নাৰিকল আৰু চেনিখিনি অলপ সময় সিজোৱাৰ পাছত মই এই চুজিখিনি ইয়াত দি দিলোঁ। দি দিয়াৰ পাছত মই ইয়াত এড কৰিম ভজা বাদাম, ভজা বাদাম অলপ দি দিছোঁ। তাৰপাছত অলপ কিচমিচো দিম আৰু মই লাডু বনাই আপোনালোকক দেখুৱাই আছোঁ। চুজি আৰু নাৰিকলৰ লাড়ু বনাবলৈ একেবাৰে সহজ। মই খুব কম সময়ৰ ভিতৰতে চাওক কিমানখিনি লাড়ু মই বনাই থ'লোঁ আৰু আপোনালোকক দেখুৱালোঁ। কেনেকুৱা লাগিলে আপোনালোকে ক'ব, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব, আৰু যদি নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে মোক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।